মানে আমার যেটো রাস্তা, যেটো এনটিপিসি যেগুলো স্থায়ী গাড়ি যাই থাকে, রাতে যায় যায়, দিনতো যাই থাকে। আমার সৰু সৰু লৰা ছোৱালী ইফালে দি স্কুল যাওয়া অহা বহুত প্ৰব্লেম হয়, যেগুলো ধূলি, ধূলিৰ কাৰণে বহুত মানুহ বেমাৰ আজাৰ হৈ আছে, আৰু এক্সিডেণ্টৰ বিৰাট ৰিস্ক হৈ আছে। ৰাস্তা ভাঙা, ৰাস্তাৰ পৰা এই শিলগুটিবিলাক টায়াৰ লাগি কিনে যাই কিনে লগাৰ চান্স থাকে, যাৰ কাৰণে আমি মানে এইটো প্ৰতিবাদ কৰি আছোঁ। ৰাস্তাটো সোনকালে বনাব লাগে, আৰু যেতিয়ালৈকে নহয় আমাৰ ডেইলি পানীৰ ব্যৱস্থা কৰিব লাগে ধূলিৰ কাৰণে। সেইটো কাৰণে আমি আজি গাড়ীবিলাক আবদ্ধ কৰিছোঁ। গাৰা বহুত গাৰা হৈছে, মাজতে এবাৰ কি কৰা হৈছিল, যাৰ কাৰণে অলপমান খালি চেনিগ্ৰেফেল দি এটা গাত পুতি মানে তেওঁলোকে 3 মাহৰ ভিতৰত ৰাস্তাটো কমপ্লিট কৰিব বুলি ক'ল, কৈ আজিলৈকে 3 মাহ গোটেই যে 5 মাহ উকলি গ'ল, আজিলৈকে কোনো ধৰণৰ ৰাস্তা ব্যৱস্থা কৰা হোৱা নাই। আৰু ৰাস্তাটো একেবাৰে বেয়া হৈ গৈছে, ধূলি, সাধাৰণ মানুহ যোৱাই মুস্কিল হৈ গৈছে। আৰু তো সৰু ল'ৰা ছোৱালী বাদে দিয়ক, ডাঙৰ মানুহৰে প্ৰব্লেম হৈ আছে। এইটো স্কুল অহা যোৱা ৰাস্তা, এইটো মেইন মেইন ৰাস্তা, এইটো এই চুকাধাৰ যোৱা ৰাস্তা, সৰু সৰু ল'ৰা ছোৱালী সব সময় যাই থাকে, বহুত প্ৰব্লেম হৈ আছে। এইটো জনোৱা হৈছিল, NTPCকো জনোৱা হৈছিল, আমি DC বাইদেউকো মেমৰেণ্ডাম দিয়া হৈছিল, মেমৰেণ্ডাম আছে আমাৰ হাতত, আজিলৈকে কোনো ব্যৱস্থা লোৱা নাছিল। তেওঁলোকে 3 মাহ সময় দিছিল, কিন্তু 3 মাহ আজি উকলি গ'ল, 5 মাহে পৰি গ'ল, কিন্তু আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। আৰু যিটো ধূলি, ধূলিৰ কাৰণে বহুত প্ৰব্লেম হৈ গৈছে, বেমাৰ আজাৰ হৈ আছে চবৰে, কাহ চৰ্দি। এতিয়া ডিমাণ্ডটো হ'ল, যেতিয়ালৈকে ৰাস্তা নকৰে এটা মিনিমাম সময় দিব লাগে। এতিয়া NTPCৰ মানুহেই হওক, এতিয়া প্ৰশাসনৰ মানুহেই হওক, নাইবা আমাৰ PWDয়ে হওক, যিয়ে বনায় সোনকালে বনাব লাগে, আৰু নোহোৱালৈকে সদায় আমাক পানী দিয়াৰ ব্যৱস্থা কৰিব লাগে ৰাস্তাটো, ধূলি, ধূলিৰ কাৰণে। আমাৰ চালেকাটিটো চৰাইখোলা ৰাস্তাটো, যিটো এই ৰাস্তাটো বহুত দিন আগত বেয়া হৈ আছিল, বহুত কষ্ট কৰাৰ ফলত আমি এটা কমিটি বনাইছোঁ, এই বৃহত্তৰ অঞ্চল মিলি 8-10খনমান ৰাজগাঁও আছে, ৰাজগাঁও নিয়ে এখন কমিটি বনাইছোঁ। ৰাইজৰ আমি কমিটিখন বনাৰ পিছত আমি বহুত কষ্ট কৰি ৰাস্তাটো বনালোঁ, বনাৰ পিছত এতিয়া এই চাইল্ড গাড়ীবিলাক, NTPCৰ চাইল্ড গাড়ীবিলাক ইপিনে যায়, মোটামুটি 30 টন 35 টন কৰি যিটো মাল আছে এই ৰাস্তাটো, 30 টন 35 টনৰ ৰাস্তা নহয়, যোৱাৰ ফলত ৰাস্তা যি অৱস্থা হৈছে, ধূলি বালি অৱস্থা, চলিব পৰা নাই মানুহ, স্কুলৰ ল'ৰা ছোৱালী যোৱা, এই বিয়াৰ এতিয়া প্ৰয়োজনীয় ৰাস্তা, BTC আমাৰ BTC অৰ্থাৎ BTRৰ পৰা মোটামুটি 4-5 কিলোমিটাৰ ভিতৰত এইটো ৰাস্তা, এই ৰাস্তাটো যি অৱস্থা, আজি প্ৰশাসন আছে, প্ৰশাসনেও যাতে নজৰ দিয়ে আৰু ৰাস্তাটো সোনকালে যাতে বনাই দিয়ে, তাৰ কাৰণে আমি এতিয়া প্ৰতিবাদ কৰিছোঁ চাৰি গাড়ীবিলাকক, আৰু যেতিয়ালৈকে ৰাস্তা বনাই নিদিয়ে তেতিয়ালৈকে আমি চাৰি গাড়ীবিলাক যাব নিদিম। ডেইলি মোটামুটি 250 মান গাড়ী যায় আপডাউন, চাৰি গাড়ী খালি, আৰু বাকী গাড়ীবিলাকতো আছেই পাব্লিক, চালাকাটিৰ পৰা যায়, চালাকাটিৰ পৰা যোৱাৰ পিছত ইপিনে গুৱাহাটী যায়, ইপিনে যোৱাৰ পিছত কোকৰাঝাৰ, ইপিনে ক'ৰবাত বেংগল যায়, ধুবুৰী যায়, আনকি এজন ড্ৰাইভাৰে তেতিয়া ক'ল বিহাৰলৈকে বোলে যায় গাড়ীবিলাক, বহুত হেভি হেভি গাড়ী, হেভি হেভি গাড়ী, 30 টন 35 টনৰ লোড লৈ যায়। আমাৰ দাবী এইটোৱে, ৰাস্তাটো বনাই দিয়ক, আমাৰ বেলেগ দাবী নাই, ৰাস্তা বনাই দিয়ক, তাৰপৰা সিহঁতৰ গাড়ী চলক।